যিটো 2020 চনৰ পৰা নজিবুৰ ৰহমান বৰা আৰু সংমিত্ৰা ঘোষৰ মাজত এটা ৰিলেশ্যনশ্বিপ আছিলে, যিটো কলকাতাত গৈ তেওঁলোকে বিবাহো পাতিছিলে, যিটো মেৰিজ চাৰ্টিফিকেটো তাত এভেইলেবল আছে। দুই ছাইডৰ পৰা এতিয়ালৈকে চাৰিটা কেছ হৈছে। এই চাৰিটা কেছত নজিবুৰ ৰহমান বৰাৰ এগেইনষ্ট যিটো কেছ আছে সেইটো চাৰ্জশ্বিটো হৈছে আৰু আৰেষ্ট হৈ তেওঁ জেলতো আছিলে। ঘৰৰ মানুহ দিয়া কেছত সংমিত্ৰাও আৰেষ্ট হৈছিলে আৰু প্ৰায় 37 দিন চুৰি কেছে নিজৰ তেওঁৰ নিজৰ ঘৰৰ মানুহ দিছিলে। তেওঁ প্ৰায় 37 দিন জেলত আছিলে। এই কেছো চাৰ্জশ্বিট হৈছে। এতিয়া যিটো কেছ হৈছে এই কেছত আমাৰ ইনভেষ্টিগেশ্যন চলি আছে। আজি CID টিম আৰু ফৰেনচিক টিম গোলাঘাটলৈ গৈছে। CIDৰ SP ৰেংকৰ অফিচাৰ এজন গৈছে আৰু মোৰ বিশ্বাস যে এই কেছত আমি খুব সোনকালে চাৰ্জশ্বিট ফাইল কৰিব পাৰিম আৰু ফাৰ্ডাৰ লফুল একশ্যন লোৱা হ'ব। তেওঁলোকৰ এইটো ঘৰুৱা ক্লেছ আগৰ পৰা চলি আছিলে। যেনেকৈ মই কৈছোঁ এই কেছটো মিলাই প্ৰায় 4টা কেছ হৈছে। 4টা কেছৰ ভিতৰত 2টা কেছত অলৰেডি চাৰ্জশ্বিট কৰা হৈছে আৰু এই কেছত আগতে যিটো নজিবুৰ ৰহমান বৰা তেওঁ আৰেষ্টো হৈছিলে, আৰেষ্ট কৰি জেলতো আছিলে, এই কেছটো চাৰ্জশ্বিটো হৈছে। তো কোৰ্টৰ পৰা তেওঁ এইটো কেছত বেইল পাইছিলে। সংমিত্ৰাৰ এগেইনষ্ট যিটো কেছ আহিছিলে, যিটো তেওঁৰ নিজৰ মা দেউতাই দিছিলে, সেইটো কেছটো চাৰ্জশ্বিট হৈছে আৰু এইটো কেছত সংমিত্ৰাও প্ৰায় 37 দিন জেলত আছিলে। আৰু তেওঁলোকৰ যিটো বিবাহ হৈছিলে এইটো কেলকাতাত হৈছিলে 2020 চনত আৰু বিবাহত যিটো তাত মেৰিজ বৰ্ড আছে, কাজি এণ্ড মেৰিজ বৰ্ড, তেওঁলোকৰ যিটো চাৰ্টিফিকেট আছে সেই চাৰ্টিফিকেটটো 2020ত তেওঁলোকে লোকেল থানাত জমা কৰিছিলে।